বহুদিন জুৰি মুম্বাইত নাই অশ্চৰ্য ৰায় বচ্চন পাৰিবাৰিক সংঘাত যিমানেই বাঢ়িছে সিমানেই পৰিয়ালৰ পৰা আঁতৰি থাকিবলৈ লৈছে অশ্চৰ্যই স্বামীৰ সংগ ত্যাগ কৰি দিহিঙে দীপাঙে ঘূৰি ফুৰিছে নীলনয়না বিশ্বসুন্দৰী কন্যা আৰাধ্যক বুকুত বান্ধি অশ্চৰ্য এতিয়া আছেগৈ পেৰিছত কিন্তু নিৰ্ণায়ক সময়তে বিশ্বাতৰ স্পষ্ট ইংগিত দিছে অভিষেক বচ্চনে বহুদিন ধৰি পত্নীৰ পৰা আঁতৰি থকা অভিষেকে বাৰম্বাৰ ছচিয়েল মিডিয়াত প্ৰকাশ কৰিছে নিসংগতাৰ কথা বেকাকৈ হলেও বিশ্বাতৰ বতৰা দিছে অমিতাভ বচ্চনৰ পুত্ৰই আনহাতে বিশ্বাতৰ খবৰত অধিক ইন্ধন যোগাইছে অমিতাভৰ নাতিনী নব্যা নামেলি নন্তাৰ কৰ্মকাণ্ডই বিগ বিৰ জৰী শ্বেতা বচ্চনৰ কন্যা নব্যাই পেৰিছ ফেশ্বন উইকৰ সময়তে বঢ়াই তুলিছে চৰ্চা শেহতীয়াকৈ নব্যাই পেৰিছ ফেশ্বন উইকত অংশগ্ৰহণৰ পিছত অভিনেত্ৰী আলিয়া ভট্টে ইনষ্টাগ্ৰামত আপলোড কৰা এখন বিশেষ ফটোত কমেণ্ট কৰিছিল কিন্তু সেইখন ফটোৱে আলিয়াৰ সৈতে আছিল অশ্চৰ্য ৰায়ো তাৰ পিছতো নব্যাই মামীয়েক অশ্চৰ্যক গুৰুত্ব নিদিলে তেওঁ একমাত্ৰ প্ৰশংসা কৰিলে আলিয়াক আনহাতে অশ্চৰ্যই পেৰিছ ফেশ্বন উইকৰ কেটৱাকৰ সময়ত পৰিধান কৰিছিল বিবাহৰ চিনস্বৰূপ আঙুঠি কিন্তু অন্তিম বাৰলৈ হীৰাৰ আঙুঠি পিন্ধি অশ্চৰ্যই বৈবাহিক জীৱনৰ যৱনিকাৰে ইংগিত দিয়া বুলিও চৰ্চা হৈছে নিউজ ডেস্ক বাৰ্তা।